yuk kela. Hey guys, good morning, welcome back to my YouTube channel. Ki khobor akha koru apnalok sokolu bhale ase mor channel or onno eti video loi punorbar swagatam janaisu akha koru video tu sai bhal pabo eta rati pua 6ta man bajile ami ulaisu sa pani bor karone goi asu heu je khini apnalokku dekhalo ba maje maje ali ali koi asu aru jega dekho palo hi এফালে উভতি আহিছোঁ আমি পাৰ হৈ গৈছিলোঁ বতাহঁতৰ নব গৈছিলে তাই পাহৰি থাকিলে যাবলৈ গৈ আছে মই মনত পেলাই দিয়াতহে উভতি আহি আকৌ চাইছে যিহেতু পানী বেছি হ'ল পানী বেছি হ'ল চেপাটো লুকাই গ'ল চেপাটো ইয়াতে থৈ লৈছে আৰু মোৰ ভাগতো আনিমগৈ এতিয়া আগলৈ বেলেগ লাগে বুলি কৈছে বৰষুণ চিট চিটকে পেলাই আছে আৰু এফালে গৈ আছো ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি নাই কৰা এফালে মোৰ ইয়াত কি লাগিলেনো চাওঁ চেপাটোত ভবাই নাছিলো লাগিব বুলি হ'লে আৰু ধোঁৱা সপ্তাহ এফালে পঠিয়াই দিব লাগিব এতিয়া উঠি লৈছোঁ আৰু ভয়ো লাগিছে পাতো খুলিবলৈ হাতত কিজানি চিধাখন বহাই পেলাই চাপাটো দাঁতটোৱে দি হাতত খুটি দিয়ে নিম বুলি ভয় লাগিছে সেইভাগে লাহেকৈ খুলিছোঁ আৰু সেইফালে পঠিয়াই দিব লাগিব যি আছে যিহেতু ক'ত আছে ক্ষেত্ৰত সেনেকুৱা হৈ থাকে দেই লাহেকৈ খুলিছোঁ আৰু মাৰিডাল খুলি দিলে যেন হাতত খুটি দিব নেকি আৰু এইফালে কলকে এইফালে পূৰা স্পীডত পলালে মানে আপোনালোকক দেখাবলৈ নেপালোঁ এইফালে কলগৈ তলাই দিলে কলগৈ যাওঁতে আকৌ দাইল অকণমান পাতি থৈ গৈছিলোঁ আহোঁতে এয়া মই হাত কেইটামান বিচাৰি দি দিছোঁহি এইকেইটা হৈছে মাছকেইটা কাৰেণ্টটো নাই কাৰেণ্টটো নথকাৰ বাবে কেইটা বনাইছোঁ সেই কাৰেণ্টটোতে বনাব আৰু এই দলিকনা কিজনী ভাজি ল'লোঁ ভিডিঅ'টো আজি ইমানেই ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এয়া আমি লাহে লেহেতি শাক তুলি আছোঁ আপোনালোকে কাইলৈ টিম ভিডিঅ'টো চাব আজিলৈ ইমানেই ধন্যবাদ শেষলৈকে চোৱাৰ বাবে ভিডিঅ'টো